Hello everyone, welcome back to my channel. Aru aakha koru apnalo sokolu bahut bahut beshi bhale ase. Logote apnalokol harotiya Durga pujar bahut bahut khubeshya gyapon korilu. Aji hoise moha saptami aru moi bahut dinor mor eta vlog banao boli ulaisu. Ki hoy na jano rod to bahut di ase. Gotike video te khekhole sai thakibo. এতিয়া আমি ঘৰৰ পৰা উলালো আৰু আজি আমি গৈ আছো ক্ষেত্ৰে কামাখ্যা মন্দিৰলৈ বহুত দিনৰ পৰা ভাবি আছিলো যাম কিন্তু যোৱা হোৱা নাছিল আৰু নৱমীতে যাম বুলি ভাবিছিলো আমি কিন্তু নৱমী দিনা বহুত বেছি ভিৰ হয় সেয়ে ভাবিলো আজিয়ে গৈ আহোঁ এতিয়া আমি জাগিৰ ৰৈ আছো লগৰজনীৰ কাৰণে আৰু সিহঁত দুজনী আহিব আৰু একেলগ হৈ যাম আৰু গোটেইকেইজনী এতিয়া গাড়ীৰ পৰা নামি আমি খোজকাঢ়ি খোজকাঢ়ি গৈ আছো আৰু ছাতি নানিলো সেয়েহে ৰদতে খোজকাঢ়ি খোজকাঢ়ি গৈ আছো আৰু আমি পাইছোহি আৰু বেছি দূৰ নাই নে কি কাপো পূজার বিষয়ে আজি মহাসপ্তমীত ঘুরি কেনেকুয়া লাগিলে এইফালে মানে পলিয়ে লাজে লাজে ওলাইছে তথাপি কৈছে আৰু তাই
বজাৰ ঘূৰি ঘূৰি আহিছোঁ আকৌ এতিয়া তাই বোলে কাপোৰ কিনে এতিয়া তাইৰ কাৰণে আকৌ দোকানত ঘূৰি ফুৰিছোঁ পূজা চাই যে কেনেকুৱা লাগিছে সপ্তমীত অলপ জোৰে ক বিৰাট গৰম লাগিছে আৰু গৰমত মানে গেলি গেলি পূজা চোৱাৰ মানে অভিজ্ঞতাই বেলেগ আৰু আমাৰ পু ভাল আছে আজি গোটেই ভিডিঅ'ত মানে ময়ে ওলাই আছোঁ পূৰা ময়ে আমি ঘৰ পালোহি আৰু ঘৰ পাই এতিয়া মুখত ধুই ফ্ৰেছ বাহিৰত বহি আছো হাৱা লৈ লৈ আমাৰ কাৰণে স্পেচিয়েলি ঠাণ্ডা পানী আনিছে ঠাণ্ডা পানী গৰমত পুৰা মানে এইবিলাক এনেও কলা আৰু কলা হৈ গৈছোঁ আৰু সকলোকে শাৰদীয় দুৰ্গোৎসৱৰ অলেহ শুভকামনা থাকিল সকলোৰে যাতে দিনবোৰ ভালে কুশলে পাৰ হওক আমাৰ দিনটো আজি গৰমতে পাৰ হ'ল ন পূৰা বাকী ছানবাৰ্ণ হৈ গৈছে আৰু কি হয় এতিয়া আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ এটা সৰু ভিডিঅ' আছিলে যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব